নমস্কাৰ। আজি আমি বনাম ক'লা কচুৰ ঠাৰিৰ চব্জি, আৰু খাবলৈ বহুত টেষ্টি হয়। আজি মই নবনাম, আজি মোৰ মায়ে বনাব। তেওঁ বহুত ধুনীয়াকৈ বনায় আৰু নধৰেও, আপোনালোকেও ট্ৰাই কৰিব। তাৰ কাৰণে আমাক লাগিব ক'লা কচু, ভালকৈ ধুই ল'ব লাগে, তাৰপিছত তাৰ বাকলি গুচাই কাটি ল'ব লাগে। তাৰ আমি ৰঙালাও, আলু, আদা, পিঁয়াজ, নহৰু আৰু জলকীয়া দিম, আৰু বইল আমাৰ বুটটো, এইটো আমি বইল কৰি লৈছোঁ, সেইখিনি দিম। তো ষ্টাৰ্ট কৰোঁ আহক। ইয়াত আমি পিঁয়াজ দিয়া নাই। এতিয়া এটা কেৰাহীত অকণমান তেল দি ভালকৈ লাৰি দিলোঁ। তাৰপিছত জিৰা, তাৰপিছত আমি অলপ নিমখ দিম। নিমখ দি তাক ভালকৈ লাৰি দিম। লাৰি তাত আমি কচুখিনি দিম। ফাৰ্ষ্ট আমি কচুখিনি তাত ভালকৈ ভাজি ল'ম, যাতে আমাৰ নধৰে। এইটো নধৰা প্ৰচেছ, যাত আমি ফাৰ্ষ্ট কচুখিনি ভাজি ল'ব লাগে তেলত ভালকৈ। এতিয়া অলপ পিছত চাব কালাৰ চেঞ্জ হৈ যাব কচুখিনিৰ। তো এই চাওক হৈ গৈছে। ইয়াত আমি অলপ ঢাকনি দি তাত থৈ দিম। এই চাওক প্ৰায় হৈছে। এতিয়া অলপ সময় লাৰি তাক আমি উলিয়াই, আৰুতো পিছত ভাজিবই লাগিব। তো এইটো হৈছে মোটামুটি। এতিয়া আমি এটা বৰ্তনত উলিয়াই দিম, দিলোঁ, আৰু এই কেৰাহীটোতে আমি তেল দি বাকীখিনি ভাজিম। তাৰ কাৰণে গেছটো কমাই দিলোঁ। দি উঠি এতিয়া তেল দিলোঁ। তেলখিনি অলপ গৰম হ'ল। তাৰপিছত আমি গণপাত, জলকীয়া দি তাত অলপ সময় লৰাই দিম। দি উঠি তাত বাকীখিনি মছলা দি দিম। বাকীখিনি মছলাৰ ভিতৰত আমি নহৰুখিনি, জলকীয়া, ইয়াত অলপ জলকীয়া বেছিকৈ লাগে, আৰু আদাখিনি দি ভালকৈ ফ্ৰাই কৰিম। তাৰপিছত আৰু জলকীয়া খালে জলকীয়া দিব পাৰে, একো কথা নাই। তাত আলুখিনি দিলোঁ। দি উঠি তাত ৰঙালাওখিনি দি ইয়াক ভালকৈ মিক্স কৰিম, যাতে মছলাখিনি ধুনীয়াকৈ চব্জিখিনিৰ লগত মিক্স হৈ যায়। এইখিনি অলপ ভালকৈ ভাজিব লাগে, তাৰপিছতহে হালধি, নিমখ এইবিলাক দিব লাগে। এতিয়া আমি বইল বুটখিনি দি তাক ভালকৈ মিক্স কৰিম, কাৰণ এইখিনি ভালকৈ মানে ফ্ৰাই হ'লেহে যিটো তৰকাৰী চব্জিটোৰ যিটো টেষ্ট আহে সেইটো উঠে। এইটো আমি নিমখ দি দিলোঁ। দি তাত হালধি দিম আৰু অকণমান ধনিয়া পাউডাৰ দি দিম। দি উঠি তাক ভালকৈ তাক মিক্স কৰিম। এইখিনি দিয়ে তাত পানী দিব নালাগে, অলপ সময় ভাজিব লাগে ধুনীয়াকৈ। তাৰপিছত ভাজি হোৱাৰ পিছত তাত কচুখিনি দি অলপ সময় ভাজি তাৰপিছতহে পানী দিব লাগে, যাতে চব্জিটো টেষ্টি হয় আৰু তাত কচুখিনিও মিক্স হয়। ইয়াত আমি পানী দিলোঁ। দি এতিয়া অলপ সময় লাৰি তাত ঢাকনি দি থৈ দিম, আৰু 5 মিনিটমান পিছত আকৌ চাম। এতিয়া জুইটো কমাই দিছোঁ, 5 মিনিট হ'ল। তাৰপিছত আমি চালোঁ, চাই আকৌ লাৰি দিম। লাৰি দি আৰু ঢাকনি দি তাক ভালকৈ সিজিব দিম। এতিয়া জুইটো বঢ়াই দিলোঁ, নাই যিয়া। এতিয়া আমি তাক আকৌ ঢাকনি দি আৰু 5 মিনিট সময়ৰ কাৰণে থৈ দিম। 5 মিনিট পিছত আৰু চালোঁ, এই চাওক নাই হোৱা, পানীখিনি মিলি যোৱা নাই, পানী আছেই এতিয়াও। তো আমি ইয়াত ভালকৈ হাতেৰে লাৰিম। লাৰি পানীখিনি প্ৰায় নাইকিয়া কৰিম। এই টাইমতে মানে যিবিলাকে আজি আমাৰ ঘৰত নাৰিকল নাই, তো ইয়াত নাৰিকলৰ চুৰকা আৰু নাৰিকলৰ গাখীৰ দিব পাৰে। চব ড্ৰাই হৈছে, ইয়াত পানী নাই, ধুনীয়াকৈ ড্ৰাই হৈ গৈছে। এতিয়া আমাৰ কচুখিনি ৰেডি হৈছে।
এনে কই বনালে নারিকলৰ গাখীৰ নিদিয়া কই বহুত টেস্টি হয় ইয়াত আমি এটা বৰ্তনত লৈ লম সক দেখি বলে বহুত ধুনিয়া হৈছে আৰু মাই বনুৱা কচুৰ সবজি বহুত টেস্টি হয় আপোনালোকে এনে কই বনাই খাব আৰু মোক জনাব কেনে কোৱা হৈছে আৰু আপোনালোকে কেনে কোৱা পালে আৰু প্লিজ মোৰ ভিডিওটো লাইক কমেন্ট আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব বহুত টেস্টি হয় সকলোৱে খাই চাব কিন্তু